পুনৰ আফগানিস্তানৰ কাবুলত ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। সেনাৰ বিমানবন্দৰৰ সমীপত এই বিস্ফোৰণৰ ঘটনা সংঘটিত হয়। বিস্ফোৰণত ভালেকেইজন হতাহতৰ সন্দেহ কৰা হৈছে। পুনৰ জনাইছো, আফগানিস্তানৰ কাবুলত ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। সেনাৰ বিমানবন্দৰৰ সমীপতে এই বিস্ফোৰণৰ ঘটনা সংঘটিত হয়। বিস্ফোৰণত ভালেকেইজন হতাহত হোৱাৰ সন্দেহ কৰা হৈছে। আৰু সেনাৰ বিমানবন্দৰৰ সমীপতে এই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। ভালেকেইজন লোক আহত হৈছে বুলি সন্দেহ কৰা হৈছে। আৰু আফগানিস্তানৰ কাবুলতে এই ভয়ংকৰ বিস্ফোৰণৰ ঘটনাটো সংঘটিত হয়। আৰু সেনাৰ বিমানবন্দৰৰ সমীপতে এই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈ পুনৰ জনাইছো, আফগানিস্তানৰ কাবুলত ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। বিস্ফোৰণত ভালেকেইজন লোক আহত হৈছে। আৰু সেনাৰ বিমানবন্দৰৰ সমীপতে এই বিস্ফোৰণৰ ঘটনা সংঘটিত হয়। পুনৰ জনাইছো, আফগানিস্তানৰ কাবুলত ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। সেনাৰ বিমানবন্দৰৰ সমীপতে এই বিস্ফোৰণৰ ঘটনা সংঘটিত হয়। বিস্ফোৰণত ভালেকেইজন হতাহত হোৱাৰ সন্দেহ কৰা হৈছে। আৰু সেনাৰ বিমানবন্দৰৰ সমীপতে এই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। ভালেকেইজন লোক আহত হৈছে বুলি সন্দেহ কৰা হৈছে। আৰু আফগানিস্তানৰ কাবুলতে এই ভয়ংকৰ বিস্ফোৰণৰ ঘটনাটো সংঘটিত হয়। আৰু সেনাৰ বিমানবন্দৰৰ সমীপতে এই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈ পুনৰ জনাইছো, আফগানিস্তানৰ কাবুলত ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। বিস্ফোৰণত ভালেকেইজন লোক আহত হৈছে। আৰু সেনাৰ বিমানবন্দৰৰ সমীপতে এই বিস্ফোৰণৰ ঘটনা সংঘটিত হয়।